নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম মেথমেটিকেল পেডাগজিৰ কেইটামান প্ৰশ্নৰ বিষয়ে। প্ৰথমটো প্ৰশ্ন হৈছে হুইচ ওৱান অফ দ্য ফলোইং ইজ নট দ্য পাৰ্পজ অফ এছেছমেণ্ট। তলত দিয়াবিলাকৰ ভিতৰত কোনটো এছেছমেণ্টৰ পাৰ্পজ নহয় সুধিছে। মনিটৰিং ষ্টুডেণ্ট গ্ৰোথ, মেকিং ইনষ্ট্ৰাকশ্যনেল ডিচিশ্যন, ইভালুৱেটিং দ্য এফেক্টিভনেছ অফ কাৰিকুলাম, ৰেংকিং দ্য চিলড্ৰেন বেছড অন পাৰফৰ্মেঞ্চ। Select the correct answer using the code given below. Option দিছে 1 দিছে D, 2 দিছে B, 3 দিছে C, 4 দিছে A. আমাৰ কোনটো শুদ্ধ হ'ব? অপশ্যন 1টো শুদ্ধ হ'ব। আমাৰ এছেছমেণ্ট কৰাৰ মানে ৰেংকিং কৰাটো নুবুজায়, গতিকে আমাৰ অপশ্যন 1 শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। হুইচ ওৱান অফ দ্য ফলোইং ষ্টেটমেণ্ট ৰিফ্লেক্ট এ ডিজায়াৰেবল এছেছমেণ্ট প্ৰেক্টিছ ইন দ্য কনটেক্সট অফ মেথমেটিক্স লাৰ্ণিং। তলত দিয়াবিলাকৰ ভিতৰত কোনটো ষ্টেটমেণ্টে ৰিফ্লেক্ট কৰিছে ডিজায়াৰেবল এছেছমেণ্ট কৰাৰ ক্ষেত্ৰত মেথমেটিক্স লাৰ্ণিঙৰ ক্ষেত্ৰত? হোল্ডিং কনভাৰচেশ্যন এণ্ড one-to-one discussion with children can also be helpful in assessing them. Assessment should be product-oriented and focus on the right answer of the child. Incorrect answer of children should largely be ignored because we need to focus on children's strength. Only paper-pencil tasks are suited to assess students because they require precise answer. আমাৰ ইয়াৰ অপশ্যন 1টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। হুইচ অফ দ্য ফলোইং ইজ এ ডিজায়াৰেবল ষ্ট্ৰেটেজি ফৰ এছেছিং ষ্টুডেণ্ট লাৰ্ণিং ইন মেথমেটিক্স। তলত দিয়াবিলাকৰ ভিতৰত কোনটো আমাৰ ডিজায়াৰেবল ষ্ট্ৰেটেজি হ'ব এছেছ কৰাৰ ক্ষেত্ৰত ষ্টুডেণ্টৰ মেথমেটিকেল লাৰ্ণিঙৰ ক্ষেত্ৰত? অপশ্যন দিছে ষ্টুডেণ্ট জাষ্টিফিকেশ্যন অফ দেয়াৰ ৰেছপন্স শুড বি an important basis of assessment. Development of mathematical vocabulary should not be basis of assessment. Same tasks should be given to all students for parity. Student incorrect answers should be ignored. আমাৰ ইয়াত অপশ্যন 1টো শুদ্ধ হ'ব। ষ্টুডেণ্ট জাষ্টিফিকেশ্যন অফ দেয়াৰ ৰেছপন্স শুড বি এন ইম্পৰ্টেণ্ট বেচিছ অফ এছেছমেণ্ট। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। মিছেছ ৰীনা has developed a tool to record the behaviors of her students such as participation in class activities, competition of assessment, problem solving skill, regularity, etc. The tool will give her information in the form of absent or present of those behaviors during the observation. The tool Mrs. Rina has developed is an example of. Mrs. Rina আছে তেওঁ কি কৰে শিক্ষাৰ্থীসকলৰ পাৰ্টিচিপেশ্যন, ক্লাছৰুম এক্টিভিটিজ, কম্পিটিশ্যন অফ এছাইনমেণ্ট আৰু তেওঁলোকৰ প্ৰব্লেম ছলভিং স্কিলৰ লগতে তেওঁলোকৰ ষ্টুডেণ্টৰ ৰেগুলাৰিটিৰ ওপৰতো তেওঁ মানে তাৰ ৰেকৰ্ডসমূহ ৰাখে। তেওঁ কোনটো টুল ব্যৱহাৰ কৰিছে সুধিছে আমাৰ। অপশ্যন দিছে এনাকডেটৰিকেল, কিউমুলেটিভ ৰেকৰ্ড, চেকলিষ্ট, ৰেটিং স্কেল। আমাৰ হ'ব অপশ্যনটো কিউমুলেটিভ ৰেকৰ্ড। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। ডিউ টু COVID-19 পেণ্ডামিক ডিফাৰেণ্ট ইনষ্টিটিউশ্যন হেভ শ্বিফটেড ফ্ৰম অফলাইন মোড এক্সামিনেশ্যন টু online mode of examination. Open book examination through online mode hence has become more popular. Open book examination focuses on. আমাৰ COVID-19 পেণ্ডামিকৰ টাইমত আমাৰ ইনষ্টিটিউটসকলে অফলাইন যিটো আমাৰ লাৰ্ণিং ছিষ্টেম আছিলে সেইটো আমাৰ অনলাইন মোডলৈ গৈছিলে আৰু অপেন বুক এক্সামিনেশ্যন হৈছিলে। এই অপেন বুক এক্সামিনেশ্যনে কিহক ফ'কাছ কৰে? আমাক দিছে এছেছিং দ্য হায়াৰ অৰ্ডাৰ থিংকিং স্কিল অফ লাৰ্ণাৰ্ছ, আস্কিং ডাইৰেক্ট কুৱেশ্যন, কম্পেলিং ষ্টুডেণ্ট টু থিংক কনভাৰ্জেণ্টলি, ৰিডিং এক্সামিনেশ্যন এনজাইটি অফ লাৰ্ণাৰ। হুইচ ওৱান অফ দ্য ফলোইং অপশ্যন ইজ কাৰেক্ট? ইয়াৰ ভিতৰত আমাৰ কোনটো শুদ্ধ হ'ব? 1টো শুদ্ধ হ'ব। এ আৰু বি, এছেছিং দ্য হায়াৰ অৰ্ডাৰ থিংকিং স্কিল অফ লাৰ্ণাৰ আৰু আস্কিং ডাইৰেক্ট কুৱেশ্যন। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। ইন এ মেথমেটিক্স ক্লাছৰুম এ টিচাৰ আস্ক দ্য ফলোইং কুৱেশ্যন ইন এ টেষ্ট। Write multiplication problem that has an answer that falls between the answer to this problem. 37 into 15, 33 into
20. Which of the following statement most appropriately describe the purpose of including the above question in the test? এটা মেথমেটিক্স ক্লাছৰুমত এজন টিচাৰে টেষ্টত কুৱেশ্যন দিছিলে মাল্টিপ্লিকেশ্যন কৰিবৰ কাৰণে 37 × 50 33 × 20 এই যে দিছিলে এইটো আমাক প্ৰশ্নটো দিয়াৰ ক্ষেত্ৰত আমাক কোনটো ষ্টেটমেণ্ট আমাক এপ্ৰপ্ৰিয়েট হ'ব এই ক্ষেত্ৰত সুধিছে অপশ্যন দিছে টু টেষ্ট দ্য প্ৰচিডিউৰেল নলেজ অফ ছলভিং এ মাল্টিপ্লিকেশ্যন প্ৰব্লেম টু টেষ্ট দ্য নলেজ অফ মাল্টিপ্লিকেশ্যন টেবল টু এলাউ ষ্টুডেণ্ট টু demonstrate a conceptual understanding of the process used in solving the problem to test the computational skill of the student আমাৰ ইয়াত অপশ্যন 3টো শুদ্ধ হ'ব ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ মিছেছ মমতাজ uses the technique of observation during group work activities to provide support and feedback to her students in improving their mathematical abilities. The strategy used by Miss Momtaz is an example of Mrs. Momtaz নামৰ এগৰাকী শিক্ষক আছিল তেওঁ অবজাৰভেশ্যন কৰিছিল গ্ৰুপ ৱৰ্ক এক্টিভিটিজ আৰু তাত তেওঁ ছাপোৰ্ট আৰু ফিডবেক দিছিলে শিক্ষাৰ্থীসকলৰ মেথমেটিকেল এবিলিটিজ ইমপ্ৰুভ কৰাৰ ক্ষেত্ৰত তেওঁ কেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি ব্যৱহাৰ কৰিছিলে ক্ৰাইটেৰিয়া ৰেফাৰেঞ্চ এছেছমেণ্ট ফৰ্মেটিভ এছেছমেণ্ট নৰ্ম ৰেফাৰেঞ্চ এছেছমেণ্ট ছামেটিভ এছেছমেণ্ট এই ক্ষেত্ৰত আমাৰ হ'ব ফৰ্মেটিভ এছেছমেণ্ট অপশ্যন 2 ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ হুইচ অফ দ্য ফলোয়িং বেষ্ট জাষ্টিফাইজ দ্য ইউজ অফ অ'পেন এণ্ডেড টাস্ক ইন মেথমেটিক্স তলত ভিতৰত কোনটো আমাৰ অ'পেন এণ্ডেড টাস্ক হ'ব মেথমেটিক্সৰ ক্ষেত্ৰত ইট টেক্স time to solve open-ended questions so should be given as homework promote conceptual understanding and multiple ways to solve a problem help a student to memorize an algorithm to have a variety of mathematical problem to keep a student engaged আমাৰ ইয়াত অপশ্যন 2টো শুদ্ধ হ'ব promote conceptual understanding and multiple ways to solve a problem ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ which among the following is are feature of summative assessment তলত দিয়াবিলাকৰ ভিতৰত কোনটো আমাৰ summative assessmentৰ ফিচাৰ হয় evaluate the student learning at the end of an instructional unit student receive grade in term of percentage or any other form of indicate their level of performance can be used during the learning process in order to modify teaching and learning activities choose the correct option আমাৰ ইয়াত অপশ্যন 1টো শুদ্ধ হ'ব A আৰু B ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ which of the following is not an advantage of analytical rubric তলত দিয়াবিলাকৰ ভিতৰত কোনটো আমাৰ এডভান্টেজ নহয় এনালাইটিকেল ৰুব্ৰিকৰ ক্ষেত্ৰত অপশ্যন দিছে ইট গিভ ডায়েগনষ্টিক ইনফৰমেশ্যন টু টিচাৰ ইট গিভ ফৰ্মেটিভ ফিডবেক টু ষ্টুডেণ্ট ইট ইজ গুড টুল ফৰ ছামেটিভ এছেছমেণ্ট ইট ইজ ইজিয়াৰ টু লিংক টু ইনষ্ট্ৰাকশ্যন দেন টু হলিষ্টিক ৰুব্ৰিক ইয়াত আমাৰ অপশ্যন 3টো শুদ্ধ হ'ব ইট ইজ গুড টুল ফৰ ছামেটিভ এছেছমেণ্ট ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ